এতিয়া আগবঢ়াইছোঁ এসাঁজ ভাত। ভাত সাজত আছে ভাত, বিট, নেমু, মাছ ভাজি, জাতি খুতৰীয়া মাছৰ শাকৰ জোল, পায়স, দালি, বন্ধাকবি ভাজি, দালি বৰ, শাক ভাজি। ভাতৰ থালিখনত থকা জাতি খুতৰীয়া মাগুৰ মাছৰ জোলৰ আঞ্জাখনৰ ৰেচিপিসহ ভিডিঅ' দিছোঁ, চাব পাৰিব। বনাম জাতি খুতৰীয়া শুকান থেকেৰা মাগুৰ মাছৰ জোল। এইবিধ বনাবৰ কাৰণে লৈছোঁ মাগুৰ মাছ, এইটো জাতি খুতৰীয়া, থেকেৰা শুকুৱাই থোৱা, জলকীয়া, সৰিয়হৰ তেল, মিঠি, নিমখ, হালধি। প্ৰথম মাছটো কাটি নিমখ হালধি সানি ভাজি ল'ম। খুতৰীয়া শাকখিনি ধুই মিহিকৈ কুটি ল'ম। শাকখিনি কুটি ল'লোঁ, মাছ কাটি ল'লোঁ, মাছখিনি নিমখ হালধি সানি ভাজি ল'ম। থেকেৰাখিনি পানীত কোমলাই ল'ম, তেলখিনি গৰমাই ল'লোঁ। ইয়াত এতিয়া মাছ ভাজি যাম। উতলি থাকোঁতে দিলেও হয়, মই অলপ ভাজি লৈছোঁ। মাছ ভজা তেলখিনিত মিঠি দিলোঁ, জলকীয়া দিলোঁ, শাকখিনি দিলোঁ। খুতৰীয়া বহুত বিধৰ আছে, এইটো জাতি খুতৰীয়া বুলি কয়। বনালে কাঠ আলু, কচু গুটি, আলু, খালি, বিলাহী দি, মাছ নিদিয়াকৈ খুতৰীয়া বনালেও সোৱাদ লগা হয়, ভাজিও সোৱাদ লগা হয়। ইয়াত এতিয়া নিমখ এচামুচ দিছোঁ, জোখমতে নিমখটো, হালধি, এতিয়া 10 মিনিট সময় কম জুইত ঢাকি থ'ম, ৰসটো ওলাব। শাকখিনি ভালদৰে ভাজি ল'লোঁ। ইয়াত এতিয়া থেকেৰাকেইটা দি দিম। থেকেৰা তিয়াই থোৱা পানী অকণো দি দিলোঁ। শাকখিনি জহি গৈছে, ইয়াত এতিয়া পানী দি দিম। উতল আহিলে মাছ দিম। খিনি উতলি আহিছে, ইয়াত এতিয়া মাছখিনি দি দিম। পোন্ধৰ মিনিট ডাঙৰ জুইত উতলাম। জাতি খুতৰীয়া শুকান থেকেৰা দি বনোৱা মাছৰ আঞ্জাখন হৈ গ'ল। এতিয়া নমাই গৰমে গৰমে পৰিৱেশন কৰিম। যদি ভাল লাগে
মোৰ ভাতৰ থালিখন, তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব যাতে মোৰ নতুন নতুন ভিডিঅ'খিনি আপোনালোকৰ ওচৰত পৰেগৈ।